আজিৰ পৰা 2022ৰ এপিএসসি সিইই মূল পৰীক্ষা বিভিন্ন বিভাগৰ 913টা পদৰ বাবে অনুষ্ঠিত হ'ব এই পৰীক্ষা ছখন প্ৰশ্নকাকতৰ বাবে মুঠ নম্বৰ 1500 আৰু পৰীক্ষাৰ্থীসকলে উত্তৰ বহি লিখিব পাৰিব ইংৰাজী অথবা অসমীয়া ভাষাত 10 জুলাইত অন্ত পৰিব সংযুক্ত প্ৰতিযোগিতামূলক মূল পৰীক্ষাৰ এপিএসসিৰ সিইইৰ মূল পৰীক্ষা আৰু বিভিন্ন বিভাগৰ 913টা পদৰ বাবে অনুষ্ঠিত হ'ব এই পৰীক্ষা ছখন প্ৰশ্নকাকতৰ বাবে মুঠ 1500 নম্বৰ আৰু পৰীক্ষাৰ্থীসকলে উত্তৰ বহি লিখিব পাৰিব ইংৰাজী অথবা অসমীয়া ভাষাত 10 জুলাইত অন্ত পৰিব সংযুক্ত প্ৰতিযোগিতামূলক মূল পৰীক্ষাৰ এপিএসসিৰ সিইইৰ মূল পৰীক্ষা বিভিন্ন বিভাগৰ 913টা পদৰ বাবে অনুষ্ঠিত হ'ব এই পৰীক্ষা আৰু ছখন প্ৰশ্নকাকতৰ বাবে মুঠ নম্বৰ 1500 পৰীক্ষাৰ্থীসকলে উত্তৰসমূহ লিখিব পাৰিব ইংৰাজী অথবা অসমীয়া ভাষাত আৰু 10 জুলাইত অন্ত পৰিব সংযুক্ত প্ৰতিযোগিতামূলক মূল পৰীক্ষাৰ অনুষ্ঠিত হৈছে 2022ৰ এপিএসসিৰ সিইইৰ মূল পৰীক্ষা বিভিন্ন বিভাগৰ 913টা পদৰ বাবে অনুষ্ঠিত হ'ব এই পৰীক্ষাৰ ছখন প্ৰশ্নকাকতৰ বাবে মুঠ নম্বৰ 1500 পৰীক্ষাৰ্থীসকলে উত্তৰসমূহ লিখিব পাৰিব ইংৰাজী অথবা অসমীয়া ভাষাত 10 জুলাইত অন্ত পৰিব সংযুক্ত প্ৰতিযোগিতামূলক মূল পৰীক্ষাৰ